চা এইটো বে আচ্ছা পইচা খুজিলে আছে দে মই কিবা এটা মেনেজ কৰিছোঁ দে চুৰ কৰিব নাজানো অকমানৰ কাৰণে নফচিলো ভিডিঅ'টো ইমান মজাকে গৈ আছিল তহঁতে মানে চব বৰবাদ কৰি দিলি ললি ন দে কিবা এটা দে এতিয়া এই ল 20 টকা কচম 20 টকা মেনেজ কৰিছো 20 টকা 20 টকা দি কি হয় বে তই ভ্লগ বনাব পালি ন হা ছাবস্ক্ৰাইবাৰ্ছ বাঢ়িব ভিউজ পাবি কমিউনিটি দিয়াই দিম হ'ল এতিয়া যাব দিয়া আমাৰ মালিক আহিছে এইটো লুকাই লৈ যাব লাগিব হ'ব দে ভিডিঅ'টো এণ্ড কৰোঁ হাই দে এতিয়া দে ঠিক আছে তো গাইস আমাৰ হৈ গ'ল ভিডিঅ' কৰোঁ